দৰা হোৱাৰ পিছত সৌৰাকৰ ঘৰত প্ৰথম গাছ খানা এটা আঠ মঙলা যিহেতু আদায় বস্তু দি পেলাই চাহ দিব লাগে বিয়াৰ দিনা এখন খুব আদৰৰ কিন্তু আজি এনেকৈ পৰি আছে কাৰণ বিয়া যিহেতু ভাঙিল কইনা বহাৰ কাৰণে এখন অনা গৈছিল মানে কইনা বহোৱা উঠি হোৱা সেইটো কাৰণে অনা গৈছিল আজি হৈছে আমাৰ আঠমঙলা আঠমঙলা এটা কথা থাকে আঠমঙলা দিনাখন হিচাপমতে আঠদিনত হয় আৰু আঠবিধ আঞ্জা থাকিব লাগে মানে দৰা যিহেতু কইনা নিব আহে দৰাক আঠবিধ আঞ্জা দি খুৱাব লাগে আৰু বিয়া হে পেণ্ডেল ভাঙিলা উজুমজুমি কমিল নেকি হে এতিয়া এইফালে বুলুদা আহিল কিন্তু বুলুদা ৰাতি আহা নাই কিয়া এটা আকৌ ৰস টেঙা খাবি তাৰপিছত এইফালে এইফালে চব্জি ধুনীয়াকৈ কাটি আছে ঐ চাহ খাইছে নেকি ভাই ই খালি হাত সেনেকৈ নহ'ব গৃহস্থনী কো কিবা লাগে বুলি তই যৌ দিবা এইফালে ৰবাব টেঙাৰ ব্যৱস্থা কৰি আছে ঘুমেদি সুধি না চবৰে হেং মাৰি আছে অলপ ফাটাই দি ইয়াৰ মাছ এইফালে মাছ আৰু এইফালে সেনেকৈ চব্জি টব্জি আজি কইনা নিয়া দৰা কাটি আহিব ফোন কৰিছা ঠিকে আছে দুটা নেকি বুঢ়া গল্লা তই কি নাখা খালো খালি নেকি জেঠি খালি নে খাইছা অ অ আমি মাতিলো এটা আঠ মঙলা যিহেতু আদায় বস্তু দি পেলাই চাহ দিব লাগে সেইকাৰণে এই এক বিস্কুট এই এটা এই এটা এই এটা এই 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 টোটেল আঠদায় মানে একদায় দুদায় তিনিদায় চাৰিদায় পাঁচদায় ছয়দায় সাতদায় দৰা বিয়াৰ দিনাখন অহা আৰু আজি অহাৰ মাজত কিছুমান ডিফাৰেঞ্চ থাকে বিয়া হোৱা দিনাখনৰ পিছত আজি প্ৰথমবাৰৰ কাৰণে সৌৰাকৰ ঘৰত দৰা আহিছে আৰু দৰাই আঠবিধ বোলে মিঠাইও লৈ আহিব লাগে আঠমঙলাৰ কাৰণে বাপৰে বাপ এনে আঠবিধ বস্তিনে আঠমঙলাৰ খানা এটা যাব লগা মানুহ ফটাফট খা খাইছে দেখো কিবা পবা দিয়ে মা এয়া ডাঙৰ মামা এই ফলা কি চেলকা চেলকি লগাইছিল আকৌ যাবই কিবা এটা আহিছি কালি যাবি আৰু ধুনীয়াকৈ এইফালে মাংস সাজি আছে বাটিত খাই মাংস আৰু মাছ এইবোৰ বিয়া ডাঙৰ কৰি ল'ব মিলি দিব লগা হৈছে মাছ খা হিমন্ত নাম লৈ থাকিবি মামাৰ নাম লৈ থাকিবি খাবাৰ সময়ত কি বাকী
মাংসটানে বনাইছিল কিন্তু নেরো বলে আসছো মাংসটা মাছটা হইলে মানে দুই প্লেট দুইটা পাই আই বা হ্যাঁ বলুন না মেইন আলোই মেইন কুমা রড ভাই মেইন মানু ইয়ে কাজল উৎপাদন হয় এ মাংস ভাত দিছি আপ মাংস ভাত খা মুকুরিছেন দিতামান দিছুন আদার মাংস খা আদার মাংস খাইরু কুমা আদার মাংস খা হে কোন মোবাইল খা মাংস খা কে হুক পাইছি এটা আকৌ বহুতে কব পাৰে শুনো নো কি এনি টাইম বান্ধি থওঁ তাৰমানে বাহিৰ যদি এৰি দিওঁ বেলেগত যায় ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰে আৰু তেতিয়া বেলেগৰ কুকুৰে কামোৰে সেইকাৰণে বান্ধি থৈছোঁ ভাই কামোৰ হঠকে তাক ধুনীয়াকৈ টাইমত ভাত দিছোঁ চাহ দিছোঁ অঁ আৰু ইয়াতে ঘুমুৱৈ গৰমত এই দৰা হোৱাৰ পিছত সৌৰাকৰ ঘৰত প্ৰথম সাজ খানা এই হিজাব কৰি কৰি খাব দে লজ হৈ যাব পাৰি নহ'লে ভাত দিয়ক ভাতটো কমকে দিলে হব বাকি বস্তু অলপ বহলাই দিব এটা মানে একদম লাস্টত শেষ কোটার মানুষ আমি খাবি আক তো ভালকে খাবি দি মমা ভালকে আত্মঙ্গলাৰ খানা বুলুদা জুই এতিয়া দৰাই পা ঘৰত খাইছি কইনাক এৰি কইনা এইফালে আমন জীৱনকে বহি আছে এতিয়া উপায় নাই আৰু এইফালে পুতু খুৰা মাষ্টৰ খুৰা দেউতা মানে তিন ভাই একেলগে বহি লৈছে এটা আত্মঙলা যিহেতু আড্ডাই লাগে বুলি কৈছিলোঁ দালি ভাত খাৰ এইটো হ'ল চাটনি এইটো হ'ল চব্জি এইটো হ'ল ভাজা এটা লাগি এক দুই তিনি চাৰি পাঁচ ছয় দুইটাই আহিল মাছ মাংস আঠ আঠ সাত আঠ আঠ কইনা যাবা লৈছি কি চাই আছে এই ভাইহাত কইনা ওলাইছে শুনো জেঠাই যাব দেখোন জেঠাই যাব এতিয়া তুমিও যাবা লগত কইনা বিদায় পর্ব যাম দে এইখিনি উঠাই লওক দেই ভিতৰত গ'ল নেকি আছে আমাৰ মাতি আছে যাব নোৱাৰি বিদায় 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 বাচন বৰ্তন কটাব বাচন বাচন এতিয়া আমি খেলৰ বাচন কটাব আহিছো এইফালে আধা সোমালা নেকি ইফালে এইটো হ'ল লাষ্ট কৰ্ম খেলৰ বাচন কটাবা তই কি চাই আছা নি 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 থালিটোকে লৈ যাচোন পাৰ যদি ডাঙা
هيدا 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 هيد